গাইজ, আজি আমি জুবিনদাৰ এটা খুব লেটেষ্ট অসমীয়া ছঙৰ লেচন কৰিম। ছংটোৰ নাম হৈছে মোৰ মনৰে কল্পনা। অ'কে, একেবাৰে লেটেষ্ট ছং হয় জুবিনদাৰ। আপোনালোকে নাই শুনা চাগে, আৰু যদি শুনিছে দেন খুবেই ভাল কথা, আৰু যদি নাই শুনা আপোনালোকে শুনিব পাৰে জুবিনদাৰ এই গানটো ইণ্টাৰনেটত চাৰ্চ কৰি। অ'কে, চ' এই গানটো আমি একেবাৰে ইজি ৱেত প্লে' কৰা শিকিম গাইজ। অৰিজিনেলি এই গানটো চি মেজৰ স্কেলত আছে, অ'কে, কিন্তু আমি এই গানটো গাবলৈ সুবিধা কৰিবলৈ এ মেজৰ স্কেলত প্লে' কৰিম। অ'কে গাইজ, এণ্ড যদি আপুনি বিচাৰে যে আপুনি চি মেজৰ স্কেলত প্লে' কৰিব, তেনেহ'লে আপুনি ডিছক্ৰিপশ্যন বক্সত কৰ্ডছ কেইটা পাই যাব। চি মেজৰ স্কেলত যিকেইটা কৰ্ডছ ইউজ হৈ আছে সেইকেইটা আপুনি ডিছক্ৰিপশ্যন বক্সত পাই যাব। অ'কে, চ' বৰ্তমান আমি এই গানটো এ মেজৰ স্কেলত প্লে' কৰা শিকিম গাইজ, আৰু একেবাৰে ইজি ৱেত শিকিম গোটেইকেইটা অ'পেন এণ্ড ইজি কৰ্ডছৰ সৈতে। চ' সবতকৈ ফাৰ্ষ্ট কৰ্ডছখিনি চাই লওঁ। চ' ৰুট কৰ্ড ইজ এ মেজৰ, দেন আমাক লাগিব ডি মেজৰ কৰ্ড, তারপর আমাক লাগিব ই মেজর কর্ড, এন্ড লাস্টলি জি মেজর কর্ড। ওকে, এ মেজর, ডি মেজর, ই মেজর এন্ড জি মেজর। ওকে, এই চারটা কর্ডর দরকার হবো গাইজ এই গানটো প্লে করবো। এতিয়া আমি চাওঁ যে আমি গানটোৰ লগত কেনে ধৰণৰ ষ্ট্ৰামিং পেটাৰ্ণ প্লে' কৰিব পাৰিম। ষ্ট্ৰামিং পেটাৰ্ণ এই গানটোৰ লগত আমি এটা চাকিং ষ্ট্ৰামিং পেটাৰ্ণ প্লে' কৰিব পাৰোঁ গাইজ। যিটো ষ্ট্ৰামিং পেটাৰ্ণ আমি প্লে' কৰিলে আপুনি খুব ধুনীয়া টাইমিং পাব গানটো গাবলৈ, প্লে' কৰিবলৈ। চ' এই ষ্ট্ৰামিং পেটাৰ্ণটো এনেধৰণে প্লে' হ'ব, ডাউন চক আপ, আপ চক আপ, ডাউন চক আপ, আপ চক আপ, ডাউন চক আপ, আপ চক আপ, ডাউন চক আপ, আপ চক আপ। অ'কে, মই কৰ্ডছৰ সৈতে আপোনাক বজাই শুনাই দি আছোঁ এবাৰ। চ' এইটো একেবাৰে বেচিক চাকিং ষ্ট্ৰামিং পেটাৰ্ণ হয় গাইজ। যদি আপোনালোকে এইটো প্লে' কৰিব পৰা নাই তেনেহ'লে আপুনি শিকি লওক আজি এই ষ্ট্ৰামিং পেটাৰ্ণটো। একেবাৰে বেচিক চাকিং ষ্ট্ৰামিং পেটাৰ্ণ হয় গাইজ, এইটো আপোনালোকে পাৰিবই লাগে। অ'কে, চ' সবতকৈ ফাৰ্ষ্ট এই ষ্ট্ৰামিং পেটাৰ্ণটোত আমি এটা ডাউন ষ্ট্ৰক কৰিব লাগিব গাইজ, ডাউন। অ'কে, চিম্পলি এটা ডাউন ষ্ট্ৰক কৰি লওঁ আমি, ডাউন, দেন তাৰপিছত আমি কৰিম পাম মিউটিং চক। অ'কে, চ' ডাউন চক, দেন তাৰ লগে লগে আমি এটা আপ ষ্ট্ৰকো কৰিব লাগিব, আপ। So, down, chuck up, down, chuck up. Then, yeah, first time we call him up, at the upstroke, then again palm muting, chuck, then again at the upstroke, up. So, down, chuck up. So, but the first part, then second part, up, chuck up. Down, chuck up, up, chuck up, down, chuck up, up, chuck up, down, chuck up. অ'কে, একেবাৰে বেচিক এণ্ড ইজি ষ্ট্ৰামিং পেটাৰ্ণ হয় গাইজ। আপোনালোকে এই ষ্ট্ৰামিং পেটাৰ্ণটো এনেধৰণে ষ্ট্ৰিংছবোৰ মিউট কৰি কিনে প্ৰেক্টিছ কৰক গাইজ আস্তে আস্তে। যেতিয়া আপুনি কমফৰ্টেবল হ'ব ধৰিব আপোনাৰ নিজে নিজে স্পীডটো বাঢ়ি যাব আৰু আপুনি একেবাৰে কমফৰ্টেবল হৈ যাব ষ্ট্ৰামিং পেটাৰ্ণটোৰ লগত। অ'কে, আৰু যদি এতিয়া আপুনি চাকিং প্লে' কৰিব নিবিচাৰে, যে আপুনি ভাবে যে মই উইদাউট চাকিঙৰ এই গানটো ষ্ট্ৰামিং পেটাৰ্ণ কণ্টিনিউ ষ্ট্ৰামিঙৰ লগত আমি গানটো প্লে' কৰিম, তেনেহ'লে আপুনি ষ্ট্ৰামিং পেটাৰ্ণটো কণ্টিনিউ কৰি বনাই দিব পাৰে। অ'কে, কেনেকৈ মই আপোনাক দেখাইছোঁ, ডাউন ডাউন আপ, আপ ডাউন আপ, ডাউন ডাউন আপ, আপ ডাউন আপ, ডাউন ডাউন আপ, আপ ডাউন আপ। অ'কে, এইটো আৰু চাকিং ষ্ট্ৰামিং পেটাৰ্ণটো যিটো আমি শিকিলোঁ এইটো দুটাই ছেম ষ্ট্ৰামিং পেটাৰ্ণ হয় গাইজ, দুটাৰ মাজত একো ডিফাৰেঞ্চ নাই। কিন্তু আগৰ ষ্ট্ৰামিং পেটাৰ্ণটো আমি চক কৰি আছিলোঁ, এইটো আমি চকৰ জেগাত ডাউন ষ্ট্ৰক এটা কৰিম চিম্পলি। অ'কে, চ' মই কৰ্ডৰ সৈতে আপোনাক শুনাই দি আছোঁ এবাৰ। এই দুটা ষ্ট্ৰামিং পেটাৰ্ণৰ ভিতৰত কোনোবা এটা ষ্ট্ৰামিং পেটাৰ্ণ চুজ কৰি কিনে আপুনি এই গানটো প্লে' কৰিব পাৰে। চ' গাইজ, এই গানটোৰ কষ্ট প্ৰগ্ৰেশ্যন, টাইমিং, সকলোখিনি বস্তুৰ আণ্ডাৰষ্টেণ্ডিঙৰ কাৰণে মই গানটোৰ কভাৰ প্লে' কৰিম গাইজ। আৰু মোৰ লিৰিক্সত অকণমান অসুবিধা হ'ব পাৰে, দিগদাৰ হ'ব পাৰে, অলপমান ভুল হ'ব পাৰে মোৰ লিৰিক্স, কিন্তু আপোনালোকে একেবাৰে মোক ফৰগিভ কৰি দিব গাইজ। মোৰ জাষ্ট মটিভটো হৈছে যে মই আপোনালোকক গীটাৰ গানটো প্লে' কৰিবলৈ শিকাই দিয়াটো। অ'কে, চ' সেইটো ভাবিয়ে মই আপোনাক লগত লেচনটো বনাই আছোঁ। চ' গাইজ, এটা ষ্টাৰ্ট কৰোঁ এই মোৰ কভাৰটো। মোৰ মনৰে কল্পনা যে তোক
ভিডিও আই হোপ কি মোৰ এই ভিডিঅ'ত আপোনাক হেল্প কৰিব পাৰিছে গাইজ। আৰু যদি আমাৰ চেনেলটোৰ ৰিগাৰ্ডিং আপোনাৰ কিবা প্ৰশ্ন আছে, কিবা সুধিব লগা আছে, কিবা ছাজেশ্যন আছে বা যিকোনো ছং আপোনাৰ ৰিকুৱেষ্ট কৰিব আছে গাইজ, তেনেহ'লে তলত আপুনি কমেণ্ট বক্সত কমেণ্ট ড্ৰপ কৰি দিব পাৰে। 10 hours ভিতৰত আপুনি সেই কমেণ্টটো ৰিপ্লাই পাই যাব। অ'কে, আৰু যদি এই চেনেলটো এই ভিডিঅ'টো মোৰ হেল্প কৰিব পাৰিছে আপোনাক, তেনেহ'লে আপুনি লাইক বাটনটো প্লিজ হিট কৰি দিব আৰু লগতে এই ভিডিঅ'টো আপুনি শ্বেয়াৰো কৰি দিব আপোনাৰ ফ্ৰেণ্ডছ আৰু ফেমিলিলৈ। আৰু লগতে যদি আজি আমাৰ চেনেলটো আপুনি প্ৰথম আহিছে গাইজ ঘূৰি পাকি, তেনেহ'লে তলত এটা ৰেড কালাৰ ছাবস্ক্ৰাইব বাটন আপুনি দেখি আছে চাগে, সেইটো প্ৰেছ কৰি দিব। সেইটো প্ৰেছ কৰাৰ পিছত আপুনি আমাৰ চেনেলত ছাবস্ক্ৰাইব হৈ যাব। আৰু লগতে এটা ছাইডত বেল আইকনো দেখা পাব গাইজ, সেইটোতো ক্লিক কৰি দিব নাপাহৰিব। সেইটো ক্লিক কৰাৰ পাছতহে মোৰ ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব। অ'কে, তো লগ পাম এটা নেক্সট ভিডিঅ'ত গাইজ। তেতিয়ালৈ শুভৰাত্ৰি, জয় আই।